নমস্কাৰ ফ্ৰেণ্ডছ, মই প্ৰাঞ্জলে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আসামিজ টিভি প্ৰাঞ্জলৰ অন্য এটা ভিডিঅ'লৈ। আৰু লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা বিশেষ ভিডিঅ'। হয় ফ্ৰেণ্ডছ, আজি আপোনালোকক দেখুৱাব ওলাইছোঁ এটা বিশেষ ভিডিঅ'। সেই ভিডিঅ'টোক মই এইটো কাৰণে আপোনালোকক বিশেষ ভিডিঅ' বুলি কৈছোঁ, তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা ভিজুৱেল চাই লওক। তো ফ্ৰেণ্ডছ, আপোনালোকে এই ভিজুৱেলটো দেখিলে, এই ভিজুৱেলটো দেখা গৈছে যে এজন পুৰুষে এগৰাকী মহিলা ছিকিউৰিটি গাৰ্ডক উপজুপুৰি আক্ৰমণ কৰা দেখা গৈছে। তো ফ্ৰেণ্ডছ, এই ভিডিঅ'টো ডিব্ৰুগড় চহৰত যোৱাকালি সংঘটিত হৈ যোৱা এটা ঘটনা। এই যিগৰাকী মহিলা দেখিছে, এই মহিলাগৰাকী এখন ইংলিছ স্কুলত তেখেতে ছিকিউৰিটি গাৰ্ড হিচাপে তেওঁ কৰ্মৰত আছিল, আৰু তেওঁ নিজৰ ডিউটিৰ সময়ত, নিজৰ কৰ্তব্য পালন কৰাৰ সময়তে এজন পুৰুষে আহি তেওঁক উপজুপুৰি আক্ৰমণ কৰিছে। তো ফ্ৰেণ্ডছ, এয়া কিমান গ্ৰহণযোগ্য আৰু এয়া কিমান পুৰুষৰ চিনাকি। তো ফ্ৰেণ্ডছ, এইখিনিতে মই আপোনালোকক সেই মহিলাগৰাকীৰ কিছু মন্তব্য শুনাই ল'ব বিচাৰিছোঁ। মই এলএফএছৰ ছিকিউৰিটি মই ইয়াত কৰি আছোঁ। ৰাতিপুৱা 7টা বজাৰ পৰা দিনৰ 3টা বজালৈকে মই কৰোঁ। সদায় ইয়াত ন' পাৰ্কিং বোৰ্ডৰ ভিতৰত বাইক স্কুটি ভৰ্তি কৰি দিয়ে, সেইটো কাৰণে মই সদায় হাল্লা কৰোঁ যে আমাৰ গেটৰ গাড়ী ওলাব সোমাব লাগে, আপোনালোকে ইয়াত নাৰাখিব বুলি মই হাল্লা কৰোঁ। হাল্লা কৰোঁ, হাল্লা কৰাৰ পাছতো সিহঁতি নুশুনে। আজি কি কৰিছে, মই ডিউটি ইয়াত স্কুলৰ ষ্টুডেণ্ট সোমাই আছে, সোমাই থকা অৱস্থাত তেওঁলোকে এইফালৰ পৰা ছেণ্ট মেৰিজৰ পেৰেণ্টজন আহি মোক যান এনেকৈ ধাক্কা মাৰি কিনে কৈছে যে ঐ বোলে তই বোলে সদায় ন' পাৰ্কিং ইয়াত বোলে গাড়ী ৰাখিলে বোলে আমাক বোলে হাল্লা কৰ নহয়, তই আজি ইয়াত কেলৈ আছ বুলি কৈছে, ইয়াত কেলৈ আছ এনেকৈ কৈছে। তই ভিতৰত যা বোলে, মই ভিতৰত কেলৈ যাম, মোৰ ডিউটি ইয়াত আছে, মই ডিউটি মই ভিতৰ বাৰী মই ডিউটি কৰিম, মোৰ নিজৰ ডিউটি কৰি আছোঁ, তই কোনো এনেকৈ বুলি ক'লোঁ। তাৰপিছত সি মোক বেয়া বেয়াকৈ উল্টা পুল্টা কথা কৈছে, ৰেণ্ডিনী কি তই বোলে ৰেণ্ডিনী কি এনেকৈ বুলি কৈছে। মই কেলৈ, মই যে কৰ্ম কৰি কষ্ট কৰি খাই আছোঁ, মই বেয়া কথা ক'বলৈ, মই ইয়াত বেয়া কাম কৰিবলৈ নাই অহা, মই নিজৰ ডিউটি কৰি থকা মানুহক ইয়াত কেলৈ সি এনেকুৱা কৰিব। তাৰপিছত বোলে মই হেৰি কৰি মোক হাত তুলিছে, মোক মাৰিছে, গুৰ মাৰিছে। মই তেতিয়া লাঠি এডাল আছিলে মোৰ লগত, মই পূৰা মাৰি দিছোঁ তাক, লাঠিডাল টুকুৰা টুকুৰি হৈ গৈছে, মই মাৰি দিছোঁ তাক। মই আজি সুধা নেৰোঁ, মই পুলিচৰ মই এম্পৰ কৰিছোঁ, মোৰ মুঠত তাক মোৰ মানুহজনক মোৰ হাতত লাগে, মানুহজনক মানুহজনক ভিডিঅ' কৰিছিলে, আমাৰ পেৰেণ্টছবিলাকে আছে সাক্ষী, পেৰেণ্টছবিলাক সাক্ষী আছে, পেৰেণ্টছবিলাককো আপোনালোকে মাতিব পাৰে, স্কুলৰ পেৰেণ্টছবিলাক এল কে জি ইউ কে জিৰ পেৰেণ্টছবিলাক আছে, তেওঁলোকক মাতি দেখাব, আপোনালোকে মাতিলে যাব পাৰিব। সাক্ষী আছে, মানুহজনক দেখিলে ভিডিঅ' কৰিছিলে, ভিডিঅ'টো প্ৰিন্সিপালৰ হাতত আছে, প্ৰিন্সিপালৰ ফালৰ পৰা ভিডিঅ'টো ল'ব পাৰিব, মানুহজনক ভিডিঅ' লৈ মানুহজনক ভৰি আনি মোক ইমিডিয়েট লাগে তাক একশ্যন, মোৰ ইনিভিডিয়েট একশ্যন লাগে মানুহজনক। মোৰ ইউনিফৰ্মত থকা সময়ত, মই ডিউটি কৰি থকা সময়ত এজন লেডিজক, এজনী লেডিজক হাত তোলা মানে সি কি পাৱাৰত সি হাত তুলিলে, মোক লাগে, মোৰ মানুহজনক লাগে বুলি কৈছোঁ, মোক লাগে মানুহজন, ইমিডিয়েট মোক লাগে, একশ্যন লাগে মোক। মানুহজনক এনেই চিনি পায়? চিনি নাপাওঁ মই মানুহজনক, এই পেৰেণ্টছ হয়, ৰাস্তা দি অহা যোৱা কৰে, গাড়ী ৰখাই ইয়াত হাল্লা কৰোঁ, পেৰেণ্টছ ছেণ্ট মেৰিজৰ হয়, লিটল ফ্লাৱাৰ নহয়, লিটল ফ্লাৱাৰ পেৰেণ্টছ নহয়, ছেণ্ট মেৰিজৰ পেৰেণ্টছ হয়, মোক ইমিডিয়েট লাগে তেওঁক, তেওঁক ইমিডিয়েট লাগে মোক, তেওঁকে ইমিডিয়েট একশ্যন ল'ব লাগে, তেওঁক ধৰি আনিব লাগে, মুঠতে তাক এজনী লেডিজৰ হাত তোলা অধিকাৰ পাৰ্মিশ্যন তাক পানিছমেণ্টটো দিবই লাগিব, নহ'লে মাইকী মানুহ ডিউটি কৰা পাৱাৰ কি থাকিব, ইউনিফৰ্মৰ কি পাৱাৰ থাকিব, কি ভেলু থাকিব, ইউনিফৰ্মত থকা মানুহ লেডিজ এজনী হাত তোলা মানে ইমিডিয়েট একশ্যন ল'ব লাগে মোক। এনে কিছুমানে কৈছে মানুহজন বোলে পুলিচৰ আৰক্ষীৰ মানুহ হয়, মই নাজানো কোৱা মানুহ হয়, আৰক্ষী হয় কি হয় মই নাজানো, কিন্তু মোক লাগে মানুহজনক, মোৰ তেওঁ নিজৰ কৰ্ম কেলে ভুলি পাহৰি গৈছে, কেলে পাহৰি গৈছে, লেডিজৰ হাত তুলিব লাগে নে নালাগে নাজানে নেকি, কিবা ভুল আছে যদি আহি কিনে ক'ব লাগে, কেলে হাত তুলিব।
তো ফ্ৰেণ্ডছ, আপোনালোকে সেই মহিলাগৰাকীৰ মন্তব্য শুনিলে। আশা কৰিছোঁ সেই মহিলাগৰাকীয়ে উচিত তদন্ত পাওক, এনেকুৱা ধৰণৰ যাতে কোনো ঘটনা নহয় এইখন অসমত, তাৰ ওপৰত চৰকাৰে বিশেষভাৱে নজৰ দিবৰ কাৰণে মই আসামিজ টিভিৰ তৰফৰ পৰা এটা অনুৰোধ জনালোঁ। আৰু মহিলাক যিহেতু আমি সন্মান কৰা উচিত, গতিকে মহিলাৰ ওপৰত নিজৰ এনেকৈ পুৰুষত্ব দেখুওৱা এই পুৰুষজনৰ ওপৰত এক গধুৰ আৰু এক দৃষ্টান্তমূলক পদক্ষেপ হাতত ল'ব বুলি মই অসম চৰকাৰলৈ অনুৰোধ জনালোঁ। আচলতে ফ্ৰেণ্ডছ, ঘটনাটো হৈছিল কি, সেই ধৰণৰ যিয়েই নহওক কিন্তু আমি মহিলাক প্ৰথমতে সন্মান কৰা উচিত, সেয়া আমাৰ দায়িত্ব। তো ফ্ৰেণ্ডছ, এই ধৰণৰ ভিডিঅ' চাবৰ কাৰণে আসামিজ টিভি প্ৰাঞ্জল চেনেলটো আজি আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি লওক। আৰু লগতে এখন আমাৰ ফেচবুক পেজ আছে আসামিজ টিভি পকাই, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। আশা কৰিছোঁ আপোনালোকে সেই পেজখনো ফ'ল' কৰিব বুলি আশা ৰাখিলোঁ। এটা নতুন ভিডিঅ'লৈ আকৌ মই প্ৰাঞ্জল প্ৰতিমে উপস্থিত হ'ম। ধন্যবাদ। জয় অসম, জয় হিন্দ।